বিদ্যুতৰ মাধমাৰ শক্তি মন্ত্ৰী নন্দিতা গাৰুছাই গম পাইনে যে ৰাজ্যত পুনৰ বৃদ্ধি হৈছে বিদ্যুৎ মাচুল ৰাজ্যত গোপনে বৃদ্ধি হৈছে বিদ্যুৎ মাচুল প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল APDCL এ গোপনে বৃদ্ধি কৰিছে মাচুল ডিসেম্বৰতে ৰাজ্যে দিব লাগিব বৰ্ধিত মাচুল 9 ডিসেম্বৰত APDCL এ গোপনে প্ৰকাশ কৰিছে জাননী আৰু মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত APDCL এ প্ৰত্যাহাৰ কৰিছিল পূৰ্বৰ সিদ্ধান্ত কিন্তু পুনৰ APDCL এ গোপনে বৃদ্ধি কৰিছে বিদ্যুতৰ মাচুল ছমাহ হল নন্দিতা গাৰুছাই শক্তি মন্ত্ৰীৰ দায়িত্ব লোৱাৰ তাৰ পিছতো কিন্তু বৰ্তমান এতিয়া গোপনে যে বিদ্যুৎ মাচুল বৃদ্ধি হৈছে সেই সন্দৰ্ভত মন্ত্ৰীগৰাকী অৱগত হয়নে নহয় তাক লৈ এতিয়া প্ৰশ্ন উঠিছে প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল APDCL এ এতিয়া গোপনে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে ডিচেম্বৰতে ৰাজ্যে দিব লাগিব বৰ্ধিত মাচুল 9 ডিচেম্বৰত APDCL এ গোপনে প্ৰকাশ কৰিছে জাননী মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত APDCL এ প্ৰত্যাহাৰ কৰিছিল পূৰ্বৰ সিদ্ধান্ত কিন্তু পুনৰ APDCL এ এতিয়া 30 পইচাকৈ প্ৰতি ইউনিটত গোপনে বৃদ্ধি কৰিছে বৰ্তমান ছটা মাহ হৈছে নন্দিতা গাৰুছাই শক্তি মন্ত্ৰীৰ দায়িত্ব লোৱাৰ তাৰ পিছতো কিন্তু এতিয়া গোপনে APDCL এ যি মাচুল বৃদ্ধি কৰিছে সেই সন্দৰ্ভত আচলতে শক্তি মন্ত্ৰীগৰাকী অৱগত হয়নে নহয় তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে বাৰশ টকা অৰুণোদয় দিয়াৰ বিপৰীতে প্ৰত্যেকটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম বৃদ্ধি দৈনন্দিন বিজুলী বাতি বিল আজি যোৱা বছৰটোত মিনিমাম 5 বাৰ বৃদ্ধি কৰিছে বাৰশ টকা অৰুণোদয় অৰ্থ কি থাকিলে কংগ্ৰেছৰ দিনত দিয়া 400 টকীয়া গেছ চিলিণ্ডাৰ এতিয়া 1200 টকা হল 800 টকা দেখোন অৰুণোদয় পইচা চিলিণ্ডাৰতে যাব এই চৰকাৰখন যে দুখীয়া বিৰোধী চৰকাৰ এইখন যে কৃষক বিৰোধী চৰকাৰ এইখন যে যুৱক বিৰোধী চৰকাৰ তেওঁলোকৰ বিভিন্ন কাৰুকাৰ্যৰ চৰিত্ৰত প্ৰমাণ হৈছে আৰু সেইকাৰণে আমি কৈছো যে পৰিৱৰ্তন আৱশ্যম্ভাৱী অসমৰ ভৱিষ্যৎ প্ৰজন্মৰ ৰাইজৰ স্বাৰ্থত এই চৰকাৰক আমি দিশপুৰৰ পৰা উৎখাত নকৰালৈকে কংগ্ৰেছ যে শান্ত নহয় সেই কথা আমি ইতিমধ্যে সংকল্প লৈছো আৰু ফলে এইখন চৰকাৰে ডিঙিত চেপি খাইছে লুটিপুটি খোৱা চৰকাৰ এইখন কিন্তু বহুতৰ বস্তুৰ মূল্য বৃদ্ধি হৈ আছে হৈ থাকিব বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ সন্দৰ্ভত চৰকাৰক এইদৰে কটাক্ষ কৰিছে কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰে কথা কয় মুখ্যমন্ত্ৰীগৰাকীয়ে তলে তলে যে আমাৰ গোটেই মানুহবিলাকৰ যে বিনাশ চলি আছে সেইটো আপোনাৰ ইলেক্ট্ৰিচিটিৰ পুনৰ যে আপোনাৰ আকৌ মাচুল বৃদ্ধি কৰিলে ইয়ে প্ৰমাণ কৰে তেওঁলোকে প্ৰথমতে ইলেকশ্যনৰ সময়ত কি কৈছিলে বিজুলী 300 ইউনিটকে ফ্ৰী দিয়াৰ কথা কৈছিলে এতিয়া ফ্ৰীটো বাদ পৰিল এতিয়া আকৌ তেওঁলোকে প্ৰতি মাহতে মাচুল বৃদ্ধি কৰিবলৈ লৈ লৈছে গতিকে মুখ্যমন্ত্ৰীজনক আপোনালোকে গৈ পেলাই এপাক সোধক যে এয়াই চবকা চাথ চবকা বিকাশৰ নমুনা নেকি তাৰমানে আমাৰ পৰা পইচা লৈ তেওঁলোকে নিজৰ নিজৰ বিকাশ ৰাজ্যৰ শক্তি বিভাগে পুনৰ প্ৰতি ইউনিটত বিদ্যুৎ মাচুল 30 পইচাকৈ বৃদ্ধি কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে কৰব হৈ পৰিছে জাতীয় সংগ্ৰামী সেনা আৰু সৰ্বসাধাৰণ গ্ৰাহক ইংৰাজী নৱবৰ্ষৰ প্ৰাক্ষণত সৰ্বসাধাৰণ ৰাজ্যৰ মূৰত পুনৰ মাধমাৰ দিবলৈ লোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জাতীয় সংগ্ৰামী সেনা অসমৰ কেন্দ্ৰীয় সভাপতি চিটু বৰুৱাই প্ৰতি ইউনিটত বিদ্যুৎ মাচুল 30 পইচাকৈ বৃদ্ধি কৰা হ'ব বুলি এক জাননী জাৰি কৰিছে যাক লৈ বৰ্তমান ক্ষোভিত হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ কাৰ্যালয়ৰ চৌহদত মই ইয়াতো বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যিহেতু বছৰত কেইবাবাৰো বিদ্যুৎ মাচুল বৃদ্ধি কৰাত বাৰুকৈ জলাখলা খাইছে সৰ্বসাধাৰণ গ্ৰাহকসকলে মই ইয়াত আহোঁ জাতীয় সংগ্ৰামী সেনা অসমৰ কেন্দ্ৰীয় সভাপতি চিটু বৰুৱা আছে কি ক'ব ন উন্নয়ন আৰু বিকাশৰ সপোন দেখুৱাই এই চৰকাৰখনে নতুন বছৰটোৰ আৰম্ভণিৰ পাকমুহূৰ্ততে পুনৰ বিদ্যুতৰ মাচুল বৃদ্ধি কৰি ৰাইজৰ মূৰত মাধৰ মাৰ সোধাবলৈ তেওঁলোক ওলাইছে এক প্ৰকাৰে ক'বলৈ গ'লে এই যি বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ তেওঁলোকে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত সম্পূৰ্ণৰূপে গোপনে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত হৈছে এতিয়া কথাটো হৈছে যে APDCL এ যি মাচুল বৃদ্ধি কৰিবলৈ ওলাইছে এই মাচুল বৃদ্ধি কৰাৰ কাৰণটো কি যি APDCL এ আজি দুদিনমানৰ আগতে তেওঁলোকৰ বিভাগটোত যথেষ্ট লাভান্বিত হৈছে বুলি কৈ
মুখ্যমন্ত্রীর সাহায্য পুঁজি লৈ 200 কোটি টাকা অনুদান আগবাইছে আজি সেই এপিডিসিএলে পুনের জনগণের মনত মাধর মার সুধাবলে উলিয়ার কারণ কি আসল কথাটো হৈছে যে মুখ্যমন্ত্রী মহোদয়ে মাত্র নিজেই ধন ঘটার স্বার্থত রাইজর উপর এনে ধরনের মাধর মার সুধাবলে উলাইছে এয়া হৈছে সম্পূর্ণ জনগণের স্বার্থর পরিপন্থী বিরোধী গতি আমি জাতীয় সংগ্রামী সেনাই দাবি করছো এই যে মূল্য বৃদ্ধির সিদ্ধান্ত লোবলে উলাইছে ইয়া বাতিল করব লাগিব নহলে কিন্তু নতুন বছরের আরম্ভণি পরাই সমগ্র জুড়ি ইয়ার বিরুদ্ধে প্রতিবাদ হব হয় প্রতিবাদ সাব্যস্ত করব বলে স্পষ্ট করে দিছে আর এগারী গ্রাহক আছে বর্তমান বিদ্যুৎ মাচুল দি আদায় দি উলাই আছে কি কব ইমানকে যদি ইউনিট বাড়ি থাকে আমি তো নিম দিবলে আর যথেষ্ট আমি সময়মতে পেমেন্ট করো তথাপিও বাড়ি বাড়ি গৈ আছে ইমানকে বাড়িলে তো আমার অসুবিধা হব আর যথেষ্ট মানে ফাইন্যান্সিয়াল কন্ডিশন আমার বেয়া হব ইমানখিনি খরচ আমি করব নোৱাৰো কি আহ্বান জানাব সেই কারণে সরকারক আহ্বান জানাও যে আমার মূল্য বৃদ্ধিটা কন্টিনিউ করব নালাগে আর আমি যেটু বিল সময়মতে দি আছো আর ধুনিয়াকে করে আছো আমাক যাতে বিপদত নেপেলায় হয় অধিক বিদ্যুৎ মাচুল পুনের যদি দিবলগিয়া হয় তেনেহলে বারুকয়ে বিপদত পড়ব সর্বসাধারণ পরিয়াল যার বাবে এই গ্রাহক সকল তথা জাতীয় সংগঠন সকলোয়ে একমুখে এই কার্যর এই সিদ্ধান্তর বিরোধিতা করেছে আর শীঘ্রে এনে ধরনের জাননী যাতে প্রত্যাহার করে তার বাবে দাবি উত্থাপন করেছে।